হেল্ল' এভৰিৱান অসমীয়া ৰান্ধনিশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ আদৰণি জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ মই নিমকি ৰেচিপি এটা লৈ আহিছোঁ। নিমকি ৰেচিপিটো বনাবৰ বাবে মই কি লৈছোঁ তাকে আপোনালোকক দেখুৱাম। যদি ৰেচিপিটো চাই ভাল পায় তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নিমকি বনাবৰ বাবে মই লৈ লৈছোঁ এয়া ৰিফাইন লৈছোঁ, নিমখ লৈ লৈছোঁ, লগতে কলা জিৰা আছে আৰু এয়া 500 গ্ৰাম ময়দাৰ পেকেট এটা লৈ লৈছোঁ। মই আকৌ অকণমান সানি ল'ম, ভালদৰে অলপ মঠি ল'ম। এনেকৈ অকণমান ইয়াতে মুঠি তাৰপিছত গোল গোল কৰি ল'ম। এয়া মই ৰুটিৰ বনোৱাৰ জোখত মই গোল গোলখিনি কৰি ল'লোঁ। এতিয়া মই এইটো ভালদৰে ধুনীয়াকৈ এখন বেলনাত বেলি ল'ম। অলপ ডাঠো নহয়, বেছি ডাঠকেও নহয়, পাতলাকেও নহয়, এটা চাইজত বেলি ল'ম। এয়া এখন বেলি হোৱাৰ পিছত মই এনেকৈ এখন কটাৰীৰে এনেকৈ কাটি লৈছোঁ। এয়া চাওক এইখন হৈ গ'ল কাটি। এতিয়া মই এখন ডলাত এইখিনি থৈ ল'ম। এনেকৈ মই গোটেইকেইখন বেলি ধুনীয়াকৈ কাটি লৈছোঁ। এতিয়া কেৰাহীখন গেছত পাতি লৈছোঁ। এয়া কেৰাহীখন গৰম হোৱাত তেল দি দিছোঁ। মিডিয়াম ল' ফ্লেমত তেলখিনি গৰম হ'বলৈ দি মই এটা দি চাইছোঁ কেনেকুৱা হয়। এয়া তেলখিনি ধুনীয়াকৈ গৰম হৈ আছে। মই এতিয়া এইখিনি দিব পৰা যাব। এয়া মই অলপ অলপকৈ দি দিছোঁ। এতিয়া এখন হেতাৰে এনেকৈ লৰাই দিছোঁ। এয়া মিডিয়াম জুইতে মই এনেকৈ অলপ লৰাই ভাজি লৈছোঁ। যেতিয়া অকণমান ৰঙচুৱা নিচিনা কালাৰ এটা হ'ব তেতিয়া মই নমাই থৈ দিম। এয়া চাওক এইখিনি এটা কালাৰ উঠিছে, এইখিনি ধুনীয়াকৈ ভজা হৈ গৈছে। আপোনালোকে জুইটো একেবাৰে মিডিয়ামত থ'ব, মিডিয়াম ল'ৰ মাজতে ভাজিব। এতিয়া এই হেতাখনেৰে এইখিনি এতিয়া মই কাঢ়ি পিনি থৈ লৈছোঁ। এয়া চাওক এনেকৈ মই গোটেইখিনি ভাজি ল'লোঁ। এয়া মোৰ আটাইখিনি নিমকি ভজা হৈ গৈছে আৰু এয়া খাবৰ বাবে ৰেডি হৈ গ'ল। আপোনালোকৰ বাৰু নিমকি বনোৱা ৰেচিপিটো চাই কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাবচোন।